1671 চনত হোৱা শৰাইঘাটৰ ৰণলৈ পুনৰ মনত পেলাম। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ সেনাপতি বীৰ লাচিত বৰফুকনে মোগল সেনাপতি ৰামসিংহক পৰাস্ত কৰি যি সাহস ৰচিলে, সেই সাহস, বীৰত্ব, কৰ্ম, দক্ষতা তথা জাতীয় চেতনাৰ আজি পুনৰ আৱশ্যক। আজি বীৰ লাচিত নাই যদিও আমি আমাৰ মাজত জাতিৰ স্বাৰ্থত একোজন লাচিতৰ জন্ম দিব লাগিব। আজি বীৰ লাচিত নাই যদিও আমি আমাৰ মাজত জাতিৰ স্বাৰ্থত একোজন বীৰ লাচিতৰ জন্ম দিব লাগিব। মই বীৰ লাচিতে কৈছোঁ। স্বৰ্গদেউ ভয়ানক বিপদ, শত্ৰু আহি দুৱাৰ দলি। মোক আদেশ কৰক স্বৰ্গদেউ, মোগলৰ সেনাপতিক দুখৰ কৰি কাটি অসমৰ 4 ঢাপৰ পৰা খেদি নপঠিয়ালৈকে মোৰ এই হেংদাং মিয়ানত নোসোমাই। মোক আদেশ কৰক স্বৰ্গদেউ, মোক আদেশ কৰক। সোণৰ অসম ৰক্ষা কৰাৰ ভাৰ মই অৰ্পণ কৰিছোঁ লাচিতৰ ওপৰত। লাচিতৰ শৌৰ্য বীৰ্যৰে দেশ মাতৃৰ ৰক্ষা হ'ব। যোৱা লাচিত যোৱা, অসমৰ মান মৰ্যাদা সকলো আজি তোমাৰ হাতত। হ'ব স্বৰ্গদেউ, আপুনি চিন্তা নকৰিব। এই লাচিত থকালৈকে অসমত বাহিৰা শত্ৰুৱে প্ৰৱেশ কৰিব নোৱাৰে। দেশ ৰক্ষাৰ বাবে, শত্ৰুক বিনাশৰ বাবে ময়ো লৈছোঁ হাতত হেংদাং তুলি। মই লাচিতে কৈছোঁ। মই লাচিতে কৈছোঁ, মোৰ সঘনাই নাম লোৱালুইত পৰিয়া ডেকা দল। মই লাচিতে কৈছোঁ, মোৰ সঘনাই নাম লোৱালুইত পৰিয়া ডেকা দল। কোনে কাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ বীজ, ধৈৰ্য সাহস আৰু দুবাহুৰ বল। কোনে কাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ বীজ, ধৈৰ্য সাহস আৰু দুবাহুৰ বল। মই লাচিতে কৈছোঁ, মোৰ সঘনাই নাম লোৱালুইত পৰিয়া ডেকা দল। মই লাচিতে কৈছোঁ, মোৰ সঘনাই নাম লোৱালুইত পৰিয়া ডেকা দল। শত শত শহীদৰ আত্মাই আহি মোৰ মৈদাম আগুৰিছে বিননি তুলি। শত শত শহীদৰ
বুকুৰে বান্ধৈ মোৰ দিওঁ কিনো সমিধান কৰা নাই আজি মোৰ তেজে তলমল বুকুৰে বান্ধৈ মোৰ দিওঁ কিনো সমিধান কৰা নাই আজি মোৰ তেজে তলমল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল স্বদেশৰ কাৰণে নৰিয়া দেহাৰে মই কৰিছিলোঁ মোগলৰ সতে মহাৰণ স্বদেশৰ কাৰণে নৰিয়া দেহাৰে মই কৰিছিলোঁ মোগলৰ সতে মহাৰণ বঙাহৰ শোণিতেৰে লুইত ৰাঙলী কৰি ৰাখিছিলোঁ জননীক মই ৰিয়াপন সেই জাতি সেই দেশ হৈছে কমলে চুকে কোণে আজি দেখোঁ পলানৰ দল এই জাতি সেই দেশ হৈছে কমলে চুকে কোণে আজি দেখোঁ পলানৰ দল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল কোনে গাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল কোনে কাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল মই লাচিতে কৈছোঁ মোৰ সঘনাই নাম লোৱা লুইত কৰিয়া ডেকা দল শুনা হেৰা মোৰ ভাই ককাইহঁত নোৱাৰিবা ধেমালি কৰিব যুদ্ধৰ নামত দেশ মোৰ তেজ মোৰ দেশ মোৰ তেজ মোৰ দিম শেষ থোপাল তেজ থকালৈ মনৰ হৌৱা শত্ৰুপক্ষ আহিছে ওচৰ চাপি খৰাং ঘাট জামুলি হ'ব শত্ৰুৰ তেজেৰে তাৰ আগতে বান্ধেৰু ভাইহঁত একেই ৰাতিতে গড় তেহে উঠিব শত্ৰুপক্ষত জ্বৰ ভাইহঁত কামত লাগি যোৱা মামা দিলো মই দায়িত্ব মামা তোমাৰ
কেনেকৈনো বান্ধিব একে ৰাতিতেই ঘৰ সেয়েহে অলপ জিৰাব দিছো কি ক'লা মামা শত্ৰু আহিছে ওচৰ চাপি আৰু তুমি কৈছা জিৰণিৰ কথা কাৰ তোমাৰ ওপৰত শুনা হেৰা মোৰ ভাই ককাইহঁত কামত গাফিলতি কৰাৰ বাবে মোৰ দেশতকৈ মোমাই ডাঙৰ নহয় শুনা হেৰা মোৰ ভাই ককাইহঁত মই হ'লে ওলালো
দেশৰহে জ্বৰ মনৰ জ্বৰ নহয় দেশ আমাৰ তেজ আমাৰ দেশ আমাৰ তেজ আমাৰ দিন শেষ টোপাল তেজ থকালৈ মনৰ ৰং হাতত লোৱা হেংদাং তুলি ৰণতৃষ্ণা পুৰুৱা মোৰ দেশ মোৰ প্ৰাণতকৈও প্ৰিয় এই দেশক মই শত্ৰুৰ হাতলৈ যাব দিব নোৱাৰো মেলি দিয়া জোৰে জোৰে নাও লুইতৰ বুকুত আক্ৰমণ উজাহে আহিছ অৰখা কৰিছ লুইতৰে বুকুত উজাহে আহিছ অৰখা কৰিছ আজি শৰাই ঘাট তেজেৰে ধুম লাচিতে কৈছো মই Go super